আসসালামু আলাইকুম। দেশ বা দেশৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই ভিডিঅ'টোত কথা পাতিম যে বিশ্বনাথ চাৰিআলিৰ নিবাসী প্ৰণৱ দে নামৰ এজন শিক্ষিত ব্যক্তিয়ে নিজৰ ঘৰত লোকেল মুৰ্গী, সোণালী মুৰ্গী, লগতে কোয়েল বাৰ্ড আৰু ব্লেক চিকেন অৰ্থাৎ কৰকনাথ নামৰ যিটো মুৰ্গী, সেই মুৰ্গীৰ সৰু সুৰাকৈ এটা ভাল ফাৰ্ম কৰি আছে। সেই ফাৰ্মখনত আপোনাৰ কণী প্ৰডাকশ্যন হৈ আছে। তেখেতৰ ফাৰ্মত আপোনাৰ বৰ্তমান কিমান কোয়েল বাৰ্ড আছে, কিমান মুৰ্গী আছে, এই কোয়েল বাৰ্ডবিলাকৰ কণী তেখেতে ক'ত চেল কৰি আছে, দৈনিক কিমান টকা খৰচ হৈ আছে, কি মেডিচিন ব্যৱহাৰ কৰি আছে, সেই বিষয়ে সকলো তথ্য আজিৰ ভিডিঅ'টোত আপোনালোকৰ আগত মই এটা কৰি দাঙি ধৰিম। চ' আপোনালোকে যদি এইটো বিষয়ে জানিব খোজে তেনেহ'লে মোৰ যিটো ভিডিঅ' এইটো ভিডিঅ' প্ৰথম অৱস্থাৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, অসমত এটা সময়ত এনেকুৱা অৱস্থা আছিলে, আপোনাৰ 90% ফাৰ্মাৰে কোয়েল বাৰ্ড লৈ ফাৰ্ম কৰিছিলে, কিন্তু সেইটো টাইমত উচিত মাৰ্কেট নাছিলে, যাৰ ফলত আমাৰ ফাৰ্মাৰসকলে যদি কণী প্ৰডাকশ্যন কৰিছিল কণী বিক্ৰী কৰিব পৰা নাছিলে, লগতে যদি পোৱালি প্ৰডাকশ্যন কৰিছিলে ইনকুবেটৰৰ যোগেদি তেতিয়া পোৱালিও চেল কৰিব পৰা নাছিল, যাৰ ফলত আজি এই কোয়েল বাৰ্ডৰ যিবিলাক ফাৰ্ম আছে এই ফাৰ্মবিলাক নাইকিয়া হৈ গ'ল। তো তাৰ মাজতে আজি বিশ্বনাথ চাৰিআলিৰ এই প্ৰণৱ দে নামৰ শিক্ষিত ব্যক্তিয়ে নিজৰ ঘৰত এটা বক্স বনাই চাওক, নেট দি কেনেকৈ আপোনাৰ খাচা বনাই লৈছে। সেই খাচাৰ ভিতৰত আপোনাৰ যিটো কোয়েল বাৰ্ড আছে সেই কোয়েল বাৰ্ডবিলাক পুহি আছে। এই খাচাৰ ভিতৰত কণী প্ৰডাকশ্যন হৈ আছে। এই কণীবিলাক তেখেতে মাৰ্কেটত আপোনাৰ চেল কৰি আছে। ইয়াৰ ভিডিঅ'ত আপোনালোকে যিবিলাক কণী দেখা পাইছে এই কণীবিলাক তেখেতৰ ফাৰ্মৰ হয়। তেখেতে মোলৈ হোৱাটছএপ যোগে ভিডিঅ' প্ৰেৰণ কৰিছে, প্ৰেৰণ কৰি মোক জনাব দিছে যে অসমৰ যদি কোনোবা ফাৰ্মাৰৰ এই কোয়েল বাৰ্ডৰ কণীৰ দৰকাৰ হয় বা কোয়েল বাৰ্ডৰ পোৱালিৰ দৰকাৰ হয় তেখেতৰ লগত যোগাযোগ কৰি আপোনালোকে লৈ ল'ব পাৰিব। চ' তেখেতৰ নাম্বাৰটো স্ক্ৰীণত দিয়া আছে, আপোনালোকে এইটো নম্বৰত যোগাযোগ কৰি এই কোয়েল বাৰ্ড ফাৰ্মাৰৰ বিষয়ে আপুনি জানিব পাৰিব। লগতে কণী লাগিলে কণীও তেখেতৰ পৰা আপুনি ক্ৰয় কৰিব পাৰিব। ত' বন্ধুসকল, তেখেতৰ ইয়াত বৰ্তমান আপোনাৰ ডাঙৰ কোয়েল বাৰ্ড আছে 100। তো 100ৰ পৰা দৈনিক তেখেতে কণী প্ৰডাকশ্যন হৈ আছে আপোনাৰ 40ৰ পৰা 50ৰ ভিতৰত। তো বন্ধুসকল, এই যিবিলাক কণী প্ৰডাকশ্যন হৈ আছে কণীবিলাক তেখেতে ওচৰে পাজৰে বিক্ৰী কৰি 2-4 টকা পাই আছে এই কোয়েল বাৰ্ডৰ পৰা। লগতে সৰু সুৰা পোৱালি যিবিলাক আছে ইনকুবেটৰত আপোনাৰ কণীবিলাক ফুটাই সেই পোৱালিবিলাকো চেল কৰি আছে। বন্ধুসকল, দৈনিক তেখেতৰ খৰচৰ কথা ক'বলৈ গ'লে তেখেতৰ আপোনাৰ এই যিবিলাক কোয়েল বাৰ্ড এইবিলাকক কমাৰ্চিয়েল ফিড খুৱাই আছে। আৰু তেখেতৰ এই কোয়েল বাৰ্ডৰ বাহিৰেও নিজৰ ঘৰত হোৱাইট লেঘনৰ ফাৰ্ম আছে, লোকেল মুৰ্গী আছে, হাঁহ আছে আৰু সোণালী মুৰ্গীৰ ফাৰ্মো আছে। তেখেতে এইবিলাক চব দানা একেলগে খুৱায়। চ' একজেক্ট তেখেতে হিচাপটো আমাক ক'ব পৰা নাই যে দৈনিক কষ্ট কিমান হৈ আছে। এপ্ৰক্স বন্ধুসকল, এটা কোয়েল বাৰ্ডে দৈনিক 50 গ্ৰাম, 60 গ্ৰাম, 70 গ্ৰাম এনেকুৱা দানা খায় বুলি তেখেতে জনাইছে। বন্ধুসকল, আপোনালোকৰ যদি কোয়েল বাৰ্ডৰ ফাৰ্ম কৰিব মন আছে তেনেহ'লে আপোনালোকে প্ৰথম অৱস্থাত চাই ল'ব যে আপোনাৰ ওচৰে পাজৰে কোয়েল বাৰ্ডৰ মাৰ্কেট আছে কি নাই। নহ'লে আৰু এটা বস্তু আপোনাৰ আছে, যদি নাগালেণ্ডত কোনোবা মানুহ আপোনাৰ চিনাকি আছে সেই জেগাত আপুনি এইবিলাক পাৰ্চেল কৰিব পাৰিব, কাৰণ নাগালেণ্ডত আপোনাৰ এতিয়াও আপোনাৰ চাহিদা এই কোয়েল বাৰ্ডৰ। আপোনালোকে তাত বিক্ৰী কৰি ভাল পইচা আপুনি উপাৰ্জন কৰিব পাৰিব, কাৰণ তাত আপোনাৰ একযোৰ আপোনাৰ যিবিলাক কোয়েল বাৰ্ড আছে ভালেখিনি টকাত বিক্ৰী হয় অসমতকৈ। তো কণী যিবিলাক আছে কণীবিলাক আপোনাৰ বহুত ভাল আমাৰ হেল্থৰ কাৰণে, ডায়েবেটিছ পেচেণ্টৰ কাৰণে বহুত ভাল এইবিলাক কণী। তো কণীবিলাকৰ চাহিদা অসমৰ কিছু জেগাত ভাল আছে। তো চব জেগাত কোয়েল বাৰ্ড নচলে। কোয়েল বাৰ্ড ফাৰ্ম কৰাৰ আগতে এইবিলাক আপুনি গুৰুত্ব দিব। বন্ধুসকল, তেখেতৰ ফাৰ্মত এই কোয়েল বাৰ্ডৰ বাহিৰেও আৰু এটা প্ৰজাতিৰ মুৰ্গী আছে, সেইটো হ'ল আপোনাৰ ব্লেক চিকেন অৰ্থাৎ কৰকনাথ। আৰু বন্ধুসকল, এইটো বহুত এক্সপেঞ্চিভ এটা চিকেন হয়। এইটো আপোনাৰ অসমত তেনেকুৱা ডাঙৰ ফাৰ্ম নাই। যিসকল ফাৰ্মাৰে কৰি আছে সৰু সুৰাকেই কৰি আছে। তেখেতৰ ইয়াত আপোনাৰ
30টা নে 40টামান আপোনাৰ ব্লেক চিকেন আছে আৰু ব্লেক চিকেনৰ আপোনাৰ দৈনিক আপোনাৰ কণী প্ৰডাকশ্যন হৈ আছে আপোনাৰ 12টা 13টা 10টা এনেকৈ এইবিলাক মই ভিডিঅ'ত যিটো দেখুৱাইছোঁ এইবিলাক পোৱালি ডাঙৰ তেখেতৰ ফাৰ্মত আপোনাৰ 20-25টামান আছে তাৰ পৰা আপোনাৰ 10টা 12টা 15টামান আপোনাৰ ডেইলি আপোনাৰ কণী প্ৰডাকশ্যন হৈ আছে তো বন্ধুসকল আপুনি যদি এই কৰকনাথৰ হেচিং কণী বিচাৰি আছে বা কোয়েল বাৰ্ডৰ হেচিং কণী বিচাৰি আছে তেনেহ'লে এই দাদাজনৰ যিটো নাম্বাৰ আছে এই নাম্বাৰত যোগাযোগ কৰি আপুনি তেখেতৰ পৰা এইবিলাক কণী ক্ৰয় কৰি নিজৰ ইনকিউবেটৰত হেচিং কৰি পোৱালিবিলাক পুহিব পাৰিব তো বন্ধুসকল এইখিনিয়ে আছিলে আজি সৰু ভিডিঅ' এই দাদাজনৰ আপোনাৰ ফাৰ্মৰ কিছু দৃশ্য আপোনালোকক দেখুৱাব লৈছিলোঁ তো আজি ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু আপোনালোকৰ বেকাৰ বাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব বন্ধুসকল মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ এথতে মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত ভিডিঅ' আপলোড দিবলৈ মই চেষ্টা কৰোঁ বন্ধুসকল ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ